Sauk papori kali ND24 mukho khompadok Rajdeep Bailung Borwar ji aji porjobekkhon onusthan ki aji porjobekkhon onusthantot bibhinno prantor pura namopor dol songothon rise shromik union sokolue ahi iyat somobeto hoisil aru teluke eta kothai bare bare koisil je niti ayogor jitu poramorkho ei niti ayogor poramorkho onukori bondho hobo namop karkhana ei jitu batori ei batoritor pisot teluk onishchoyota bhugise etia loike aji bosor bosor dhori joa 8ta bosor teluke chotuttho gutor arambhonir babe namop karkhanar teluk roi ase kintu aji loike chotuttho gut arambho korano hol tar poriborte etia namop karkhana bondho hobar pothot গতিকে ইয়াকে লৈ যথেষ্ট তেলকৰ মাজত এক এক প্ৰকাৰ তেল কৰব হৈছে নামৰূপ যত খাৰ নগৰী নামৰূপ বুলি কোৱা হয় কৃষি অর্থনীতিৰ হৈতে এই জড়িত বিভিএফসিএল ব্রহ্মপুত্র ভ্যালি ফার্টিলাইজার্স কর্পোরেশন লিমিটেড আৰু সেইবাবে এই যেটো এটা হঠকাৰী সিদ্ধান্ত এই হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে আজি সদু অসম ছাত্র সন্থাৰ যে ডিব্ৰুগড় জিলা ছাত্র সন্থা আৰু নামৰূপ আঞ্চলিক ছাত্র সন্থাৰ সহযোগত এলানি প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে যেতিয়া ইয়াত গ্ৰহণ কৰিছে কালিৰ দিনটোত অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদে ইয়াত প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছিল আজি সদু অসম ছাত্র সন্থাৰ তৰফৰ পৰা সদু ডিব্ৰুগড় জিলা ছাত্র সন্থা আৰু নামৰূপ আঞ্চলিক ছাত্র সন্থাৰ উদ্যোগত তেওঁলোকে আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে সমান্তৰালভাৱে ইয়াত কংগ্ৰেছৰ ফালৰ পৰাও তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছে মই পোনে পোনে ডিব্ৰুগড় জিলা ছাত্র সন্থাৰ সাধাৰণ সম্পাদকগৰাকীৰ যে মই অকণমান ভাইছ ল'বলৈ চেষ্টা কৰিম এই গোটেই প্ৰক্ৰিয়াটো কালিও যিহেতু আমি বহুখিনি কথা পাতিছোঁ আৰু ইয়াৰ পিছত আজি আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনেও প্ৰতিবাদ কৰিছে শেষ আহ্বান কি থাকিব আপোনালোকৰ প্ৰথম প্ৰতিক্ৰিয়াটো মই জানিব বিচাৰোঁ প্ৰথম কথাটোৱে হ'ল আমি ইয়াত পুরা রাজনৈতিক নেতাসকলৰ পৰা আজিকালি আশা কৰিবলৈ বাদেই দিছোঁ কাৰণ 17টা বছৰ কেৱল মাত্ৰ আমাক ইয়াক প্ৰতাৰণাই কৰি আহিছে আমি নামৰূপক দ্বিতীয়খন ঘৰ বুলি কোৱা আমি অসমৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি শেষবাৰলৈ আহ্বান জনাইছোঁ যে আপুনি দ্বিতীয়টো না যিহেতু নামৰূপক আপুনি নিজৰ ঘৰ বুলি কয় নামৰূপক আপোনাক নেতা বনোৱাত নামৰূপৰ অৰিহণা আছে গতিকে আপুনি নিজে পদক্ষেপ লৈ এই ক্ষেত্ৰত হস্তক্ষেপ কৰি ব্যৱস্থা গ্ৰহণ কৰক আৰু রাজনৈতিক হিসাবে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কথাটো আমি অতি লজ্জাৰত যে তেওঁ ইয়াত আহি পিনে ৰোড শ্ব' কৰি পিনে তেওঁ নিজৰ দাদা ব্ৰিগেডৰ সদস্য এতিয়া যিহেতু নীতি আয়োগৰ পৰামৰ্শ যে এক প্ৰকাৰ চতুৰ্থ গোটৰ আৰম্ভণিটো নহ'লে যে নীতি আয়োগৰ পৰামৰ্শ অনুসৰি এক প্ৰকাৰ বন্ধ হ'ব লাগে নামৰূপৰ কাৰখানা এতিয়া এই যিটো পৰামৰ্শ বিধায়কে কৈছে যে পৰামৰ্শ চৰকাৰে নামানে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কৈছে যে এনেকুৱা ধৰণৰ কোনো খবৰ নাই কেতিয়াও বন্ধ নহয় আমি মাত মাতিম সঁচাকৈ প্ৰেক্টিকেলি কি হৈ আছে এতিয়া মূল কথা হ'ল মই প্ৰথম কথা স্পষ্টভাৱে আমি সুধিব বিচাৰোঁ আমি ৰামেশ্বৰ তেলীৰ পৰা আজিলৈকে একোৱে আশা নকৰোঁ কাৰণ ৰামেশ্বৰ তেলীয়ে 5000 কোটি টকা নামৰূপ কাৰখানা ঘোষণা কৰা মানুহজন তেওঁ আছিল তেওঁৰ নিৰ্বাচনৰ আগত এনেকুৱা লম্ফজম্ফ মাৰিলে কিন্তু আজিলৈকে 5000 কোটি টকাৰ 5 নয়া এটা ইয়ালৈ নাহিল আমি স্পষ্টভাৱে কওঁ হয়তো ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ অধ্যয়ন নাই তেওঁ জ্ঞাত নহয় গতিকে তেওঁক আমি জনাই দিব বিচাৰোঁ যে নীতি আয়োগৰ অধ্যক্ষ হ'ল স্বয়ং প্ৰধানমন্ত্ৰী গতিকে তেওঁ সেই বিষয়টো অলপ জানি লওক আৰু স্থানীয় বিধায়কগৰাকীয়েতো নিৰ্বাচনী ইস্যু হিচাপে এইটোক ব্যৱহাৰ কৰিছিল তেওঁ গান বনাইছিল নামৰূপক বচালোঁ আমুক হ'ল এই গানে গানৰ তালে তালে স্বয়ং বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেই সময়ত আহি তেওঁৰ দাদা ব্ৰিগেডৰ সদস্য তৰংগ গগৈক জিকাবৰ বাবে ইয়াত নৃত্য কৰিছিল প্ৰচাৰ চলাইছিল কিন্তু আজি নামৰূপলৈ অতি দুখৰ খবৰ এটা আহি আছে যে নামৰূপ কাৰখানা বন্ধ কৰাৰ বাবে নীতি আয়োগে এইটো এটা চৰ্চা কৰিছে চিন্তা চৰ্চা কৰিছে সিদ্ধান্ত লৈছে আৰু আমি তেওঁলোকে হয়তো নাজানিব পাৰে আমি তেওঁলোকক ক'ব বিচাৰোঁ যে তেওঁলোকে এই ইণ্ডাষ্ট্ৰিটো কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগ হয় এই উদ্যোগটো জীয়াই থাকিবনে ইয়াত নতুন গোট হ'ব সেইটো সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰে ল'ব আৰু কেন্দ্ৰীয় চৰকাৰে মুৰব্বী কোন ৰামেশ্বৰ তেলী নে তৰংগ গগৈ নে হিমন্ত বিশ্ব কেন্দ্ৰীয় চৰকাৰৰ মুৰব্বী হ'ল নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত থকা এই দেশৰ প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত থকা নীতি আয়োগে সিদ্ধান্ত লৈছে মানে নৰেন্দ্ৰ মোদীয়ে সিদ্ধান্ত লৈছে যে তেওঁলোকে এই কাৰখানাটো বন্ধ কৰাৰ চিন্তা চৰ্চা কৰিছে গতিকে এই ক্ষেত্ৰত ৰাইজক বিভ্ৰান্তি নকৰিবলৈ অনুৰোধ জনাইছোঁ যদি তেওঁলোকে নীতি আয়োগক নেমানো বুলি কৈছে তেওঁলোকে যদি ভাবিছে ৰাইজৰ পক্ষত থাকি নৰেন্দ্ৰ মোদীৰ বিৰোধিতা কৰিম তেনেহ'লে আহক তেওঁলোকক ৰাজপথলৈ আহি বিৰোধিতা কৰি এই উদ্যোগটো বচাবৰ কাৰণে আমি আহ্বান জনালোঁ মই ধন্যবাদ জনাইছোঁ এতিয়া প্ৰসংগটো হৈছে যে নামৰূপ সাৰ কাৰখানা অসমৰ স্বাভিমান কৃষি অৰ্থনীতিৰ সৈতে জড়িত আৰু বিশেষকৈ নামৰূপৰ বিভিন্ন স্তৰৰ মানুহ
কেবা লাখ মানুহ ইয়াত জড়িত হৈ আছে বিভিন্ন প্ৰকাৰে স্বাস্থ্য কেন্দ্ৰৰ কথা কওক আপুনি স্বাস্থ্য ক্ষেত্ৰৰ কথা কওক বিদ্যালয়ৰ ক্ষেত্ৰৰ কথা কওক এখন বজাৰ ইয়াৰ পৰা হৈ উঠিছে বিভিন্ন ক্ষেত্ৰত জড়িত এতিয়া চতুৰ্থ গোটৰ আৰম্ভণিটো কেতিয়াও নহলে এতিয়া নামৰূপ সাৰ কাৰখানা বন্ধ কৰাৰ এটা পৰামৰ্শ নীতি আয়োগে লৈছে এই গোটেই প্ৰক্ৰিয়াটো নামৰূপৰ পৰা ৰাইজে কালি দল সংগঠনেও আহ্বান জনাইছে যে আপোনালোকৰ এতিয়া স্থিতিটো বা আপোনালোকে ভাবেনে যে প্ৰতিবাদৰ ভাষা চৰকাৰে বুজিব বা মোৰ প্ৰধানমন্ত্ৰীয়ে বুজিব না আমি এতিয়াও আশাবাদী যিহেতু ডাইৰেক্টলি ইনডাইৰেক্টলি বহুত জড়িত হৈ আছে আৰু যি কৃষি প্ৰধান দেশ কৃষিৰ ওপৰত নিৰ্ভৰশীল গতিকে এনেকুৱা ধৰণৰ সতৰ্ক সিদ্ধান্তটো মানে বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ যিহেতু আমি চৰকাৰক দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে বিভিন্ন মানে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ গুৱাহাটীত গৈ পিনে আমি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু ইয়াত যিহেতু 2006 চনত ৰামবিলাস পাছোৱান ডাঙৰীয়া ইয়াত আহিছে সেই সময়ত কংগ্ৰেছ চৰকাৰৰ তেওঁ সাৰমন্ত্ৰী আছিলে তেওঁ ৰাজহুৱা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে তাৰমানে কংগ্ৰেছ দলটোৱে ৰাজহুৱা প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ইয়াত তাৰপাছত তেওঁৰ সেই প্ৰতিশ্ৰুতি ফুটুকা ফেনত পৰিণত হ'ল পৰৱৰ্তী পৰ্যায়ত যিয়ে কেন্দ্ৰত মানে বিজেপি চৰকাৰ হ'ল সদানন্দ গৌড়া ডাঙৰীয়া আহি সাৰমন্ত্ৰী তেওঁ নিজে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ৰাইজক তেতিয়াও আমি তেখেতক মেমোদান দিছোঁ আৰু আমি সাৰ কাৰখানাৰ ছত্ৰ গোটটো নিৰ্মাণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছিলোঁ তেওঁ তিনিমাহৰ পাছত হ'ব বুলি তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কিন্তু সেই বিজেপি চৰকাৰৰ মানে সেই প্ৰতিশ্ৰুতি অসাৰলৈ পৰিণত হ'ল পৰৱৰ্তীতে আমি অনন্ত কুমাৰ ডাঙৰীয়াক আমি গৈ দিল্লীত গৈ লগ কৰি আমি মেমোদান প্ৰদান কৰিছোঁ তেওঁক আমি আমাৰ এই আমাৰ কথাখিনি আমি তেওঁ মনৰ কথা আমি কৈছোঁ যে এইটো অকল নামৰূপৰ সাৰ কাৰখানা নহয় এইটো অসমৰ সাৰ কাৰখানা নহয় উত্তৰ পূৰ্বাঞ্চল নহয় এইটো হ'ল ভাৰতবৰ্ষৰ এটা সম্পদ হয় আৰু এইটো আমাৰ আৱেগ আৰু স্বাভিমান জড়িত হৈ আছে যে এনেকুৱা ধৰণৰ এটা সম্পদক মানে বন্ধ কৰা যিটো সতৰ্কা সিদ্ধান্ত এইটো বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আমি মানসুখ মাধৱীয়া তেওঁ সাৰমন্ত্ৰী তেওঁকো আমি গৈ মেমৰিডান দি আমি তেওঁক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে এইটো চতুৰ্গটো স্থাপন কৰিব লাগে নহ'লে এটা উদ্যোগ ধ্বংস হৈ যাব গতিকে যিটো মুহূৰ্তত আমি উদ্যোগ প্ৰতিষ্ঠান হ'ব লাগে বুলি কৈ আছোঁ সেইটো মুহূৰ্তত আমাৰ অসমৰ সম্পদবিলাক মানে শেষ হৈ গৈছে ধ্বংস হৈ গৈছে গতিকে তেওঁলোকৰ দায়িত্ব আছিলে ইয়াত মানে যিমান প্ৰতিনিধি আছে বা অসম চৰকাৰ আছে অসম চৰকাৰে এটা সন্মান কৰিব লাগিছিলে কেন্দ্ৰীয় চৰকাৰক এতিয়া তেওঁলোকে যদি নীতি আয়োগৰ কথা যদি নামানো বুলি কয় বা নহয় বুলি কয় তেতিয়া তেওঁলোকে কেনেকৈ প্ৰতিয়ান নিব এতিয়া অসম চৰকাৰে কেতিয়া প্ৰতিয়ান নিব আমাৰ ইয়াৰ বিধায়কে কেনেকৈ প্ৰতিয়ান নিব বা আমাৰ যি কেন্দ্ৰীয় মন্ত্ৰী দুজনকৈ আছে তেওঁলোকে কেনেকৈ প্ৰতিয়ান নিব এতিয়া আমাক ৰাইজক আশ্বস্ত কেনেকৈ কৰিব যে কথাটো সঁচা না মিছা তেওঁলোকে সেইটো উদ্যোগ গ্ৰহণ কৰক এতিয়া তেওঁলোকে আমাৰ দেশক আৰু আমি আমাৰ যি স্বাভিমান আমাৰ যি আৱেগ এই আৱেগটো আমি অতি শীঘ্ৰে যাতে কেন্দ্ৰীয় চৰকাৰে এনেকুৱা সতৰ্কা সিদ্ধান্ত বাতিল কৰি পিনি এই সম্পদটো জীয়াই ৰাখিবৰ কাৰণে চতুৰ্গটো স্থাপন কৰিবৰ কাৰণে আমি আজি কাৰ্যযোগেদি দাবী জনাইছোঁ যিসকল শ্ৰমিক ইউনিয়নৰ বিষয়বোৰ বেয়া তেওঁলোকে স্বতঃস্ফূৰ্তভাৱে যিহেতু ইয়াত আগবাঢ়ি আহিছে আৰু তেওঁলোকে স্বতঃস্ফূৰ্তভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ যি প্ৰতিবাদ এই প্ৰতিবাদত তেওঁলোকে ইয়াত আহি অংশগ্ৰহণ কৰিছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কালিৰ দিনটোতো আপোনাৰ সৈতে কথা পাতিছিলোঁ ভাবেনে যে প্ৰতিবাদৰ এই ভাষা কেন্দ্ৰীয় চৰকাৰে বুজি পাব প্ৰকৃততে কেন্দ্ৰীয় চৰকাৰে বুজি পাব লাগে এখন দেশ এটা নীতিত চলে কেবিনেট কমিটি ইকনমিক্স এফেয়াৰ্ছৰ সভাত গৃহীত হৈছে 2015 চনত এইটো আমি চৰ্চা কৰিছোঁ আৰু ভাবোঁ চৰকাৰে সেই নীতিখিনি প্ৰধানমন্ত্ৰীৰ য'ত অধ্যক্ষতা থাকে চৰকাৰখনে সেই কথাখিনি মানিব লাগে আৰু এটা দুখৰ কথা আজিলৈকে 8 বছৰ হ'ল তেওঁবিলাকে মনা নাই কিন্তু এটা কথা ভাবোঁ য'ত গণতন্ত্ৰ আছে য'ত এটা শাসন ব্যৱস্থা আছে শাসন ব্যৱস্থা অনুসৰি দেশখন চলে গতিকে আমাৰ যিটো কেবিনেট কমিটি সিদ্ধান্ত চতুৰ্থ গোটৰ কাৰণে সেইটো নিশ্চয় মানিব লাগে সেইখিনি কৰি তেখেতসকলে কৰিব লাগিব আৰু চৰকাৰে যিখিনি এতিয়া ভাবি আছে কথাখিনি স্পষ্ট কৰিব লাগে স্পষ্ট কৰিব লাগে আমি সেইদিনা তেলি আৰু সৰ্বানন্দ সোণোৱালৰ ভেটকো কথাবোৰ স্পষ্ট হ'ব লাগে নহ'লে এটা লুকাই থকা কথা আমি সেইটো হেৰি হ'বলৈ পাব আৰু ইয়াত কোনো কনচিডাৰেশ্যন কৰা নাই সাৰ কাৰখানা পুৰণা গোটেই উৎপাদন কৰিছে চৰকাৰৰ হেমাহিৰ কাৰণে কোনোমতে চলি আছে তাত লছ হৈছে মানিছোঁ আমি সেই লছৰ কথাখিনি আজিকালি আজি ডেটত আমি দেখিবলৈ পাইছোঁ তেখেতসকলে কোম্পানী লছ হৈছে গোটকেইটা লছ হৈছে ইত্যাদি দেখুৱায় কিন্তু চতুৰ্থ গোট যে 17 বছৰ নিদিয়াকৈ লছ তেওঁবিলাকে বাধ্য কৰাইছে সেই কথাখিনি কনচিডাৰেশ্যন নাই আৰু এইখিনি কনচিডাৰেশ্যনত আনিব লাগিব কথাখিনি খোলাখুলি হ'ব লাগে আৰু সাৰ কাৰখানাৰ যিটো বিষয় চতুৰ্থ গোট ইয়াত অসমত এতিয়া ভাৰতবৰ্ষৰ মিনিষ্ট্ৰীত এটা গুৰুত্ব পাব লাগে সেই কথাখিনি আমি প্ৰত্যেকে বিচাৰোঁ CMD গৰাকীৰ যিটো স্থিতি আপোনালোকৰ সৈতে শ্ৰমিক ইউনিয়নৰ সৈতে আলোচনা কিবা তেওঁৰ সৈতে হৈছে নেকি বা তেওঁৰ স্থিতিটো কি কাৰণ তেওঁ থকাৰ অৱস্থাত তেওঁ যিটো প্ৰতিবেদন যিখন দিব সেই প্ৰতিবেদন কিন্তু যথেষ্ট নিৰ্ভৰ কৰিব প্ৰকৃততে সেই কথাখিনি তেখেতে কালি যোৱাকালিও আমি এটা ডিছকাশ্যন কৰিছোঁ তেখেতক কৈছোঁ কথাখিনি আৰু যিখিনি তেখেতে কৈছে মোৰ ফালৰ পৰা মই কৰিবলগীয়া বহুত নাথাকে চৰকাৰী কিছুমানে সিদ্ধান্ত হ'ল নীতি আয়োগৰ ফাৰ্টিলাইজাৰ মিনিষ্ট্ৰী
যৌথ হেৰিয়াত এটা ডিসকাশনত এটা এটা সিদ্ধান্ত হৈছে গতিকে যিকোনো প্ৰকাৰে এটো আহিব তেখেতে ইনডাইৰেক্টলি এটা স্বীকাৰ কৰিছে আৰু মই এজন কৰ্মচাৰী তাৰ মাজত মই বহুত এটা কৰিব নোৱাৰিম গতিকে আমি এটা কথা কৈছোঁ যে আমি আমাৰ প্ৰতিভাৱ আমাৰ যিখিনি চিন্তাধাৰা এই চিন্তাধাৰাখিনি আমি হাৰ কাৰখানা স্বাৰ্থত আপোনাক ধৰি থাকিম তেখেতে এইটোৱে ক'লে যে আপোনালোকক চিঠি দিয়ক মই তালৈ মিনিষ্ট্ৰীলৈ মই হেৰি কৰিম ফৰৱাৰ্ড কৰিম এই কথাখিনি কৈছে আৰু ইতিমধ্যে চতুৰ্থ গোটৰ ওপৰত আৰু নামৰূপ দ্বিতীয় তৃতীয় গোটৰ ওপৰত যিখিনি কথা আছে তাৰ ওপৰত আমাৰ কথাখিনি আমি অলপতে আমি চিঠি মানে হেৰিয়াত মেম'ৰেণ্ডামত অন্তৰ্নিহিত কৰিম এইখিনি দিম আৰু ভাবোঁ এইখিনিও যথেষ্ট নহ'ব কিন্তু চৰকাৰ পক্ষত লাগিবই শেহতীয়াকৈ আমি এটা কথাই ভাবিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ